Hello everyone, আজি মই বনাবলৈ লৈছোঁ চিকেন বিৰিয়ানী। বলকচোন মই চিকেন বিৰিয়ানী কেনেকৈ বনাওঁ চাওঁ। এয়া দেখিছে নহয়, মই গেছতে কেৰাহী পাতি লৈছোঁ। তাৰপিছত ইয়াতে অকণমান তেল দিছোঁ, মিঠাতেল। তাতে মই দি দিছোঁ কেইটামান জালুক, কেইটামান ইলাইচি, লং, দালচিনি আৰু তেজপাত। এইকেইটা মই অকণমান কলা পৰালৈকে ভাজিছোঁ। তাৰপিছত ইয়াতে চাওকচোন, মই অকণমান পানী দি দিছোঁ, মানে জাৰটোত অলপ আছিলে কাৰণে সেইকণ দি দিলোঁ। আৰু ইয়াতে ডিম মই পানী চাইডতে মই ডিম বইল কৰিছোঁ। এয়া পানী দেখিছে নহয়, পানী ঢালি দিছোঁ মই কেৰাহীখনত সৰহকৈ। এয়া মই পানীখিনি উতল আহিবলৈ দিম, অলপ সৰহকৈ দি দিছোঁ কাৰণ এইখিনি মই কাঢ়িম। এয়া অকণমান নিমখ দি দিছোঁ, তাৰপিছত ঢাকি দিছোঁ উতলিবলৈ। এইখিনি চাউলখিনি মই ধুই লৈছোঁ। আপোনালোকে ভাত বনাবলৈ নৰ্মেলকৈ যেনেকৈ চাউল ধুৱে তেনেকৈ ধুলেও হ'ব। এয়া চাওকচোন, পানীখিনি উতল অহাৰ পিছত মই ধুই থোৱা চাউলখিনি দি দিছোঁ। মই ধুনীয়াকৈ চাউলখিনি দি দিছোঁ। এয়া তাৰপিছত মই ধুনীয়াকৈ হেতা পাতেৰে লৰাই দিছোঁ যাতে চাউলটো ইটোৰ গাত সিটো নালাগে। কি ধুনীয়া যে গোন্ধ আহিছে নহয়। এয়া চাওকচোন, চাউলখিনি মই 90% কুক কৰিছোঁ। তাৰপিছত ধুনীয়াকৈ মই ফুটা খৰাহী এটাত মেলি দিছোঁ যাতে বেছিকৈ কুক হৈ নাযায়। আৰু মই মাংসখিনি মেৰিনেট কৰি ৰাখিছোঁ। আৰু মই ভিডিঅ'টো বনাম বুলি ভবা নাছিলোঁ, তো সেইটো কাৰণে ভিডিঅ'টো বনোৱাৰ আগতে মই মাংসখিনি মেৰিনেট কৰিছিলোঁ। মাংসখিনিত মই কি এড কৰিছোঁ সেইটো ক'ম বাৰু। আৰু চাওকচোন, এয়া মই সেই একেখন কেৰাহীতে চাউলখিনি টুকাৰ পিছত অলপ তেল দি দিলোঁ, মিঠাতেল। তাৰপিছত বিৰিয়ানীত কাৰণ পিঁয়াজ সৰহকৈ লাগে, মই মিডিয়াম চাইজৰ 2টা পিঁয়াজ কাটি ল'লোঁ অকণমান ডাঙৰকৈ। তাৰপিছত মই তেল দি তাতে মই পিঁয়াজখিনি ব্ৰাউন কালাৰ হোৱালৈকে ভাজিম। এয়া চাওকচোন, মই ধুনীয়াকৈ পিঁয়াজখিনি ব্ৰাউন কালাৰ হোৱালৈকে ভাজি আছোঁ। এয়া মই এনেকৈ ভাজি আছোঁ। এয়া ফাইনেলি মোৰ এয়া চাওকচোন কি ধুনীয়া কালাৰ হৈছে। মই পিঁয়াজখিনি এতিয়া ভাজি লোৱা পিঁয়াজখিনি মই কাঢ়ি থ'ম। এখন প্লেটত মই ধুনীয়াকৈ কাঢ়ি থৈছোঁ। মই কাঢ়ি লৈছোঁ, ধুনীয়াকৈ এনেকৈ কাঢ়ি লৈছোঁ। ঘৰতে বিৰিয়ানী বনাই খোৱা মজাই বেলেগ নহয় জানো। ৰেষ্টুৰেণ্টত গৈ ইমান টকা খৰচ কৰি খোৱাতকৈ ঘৰতে 100-150 টকা খৰচ কৰিলেই হৈ যায়। কম মানুহত বেছি পইচা নালাগে, তো আমাৰ কম মানুহ, সেইকাৰণে মোৰ খুব বেছি 150 টকামান খৰচ হৈছে। এয়া কাঢ়ি ল'লোঁ পিঁয়াজখিনি। তাৰপিছতে একেখিনি গৰম তেলতে মই মেৰিনেট কৰি ৰখা মাংসখিনি দি দিলোঁ। ইয়াতে মই মাংসখিনি মেৰিনেট কৰোঁতে দিছিলোঁ মই বিলাহী, আদা, নহৰু, পিঁয়াজ, জলকীয়া এটা পেষ্ট বনাই লৈছিলোঁ, সেইখিনি দিছোঁ। আৰু 1.5 চামুচমান দৈ দিছোঁ, মানে 1 চামুচকৈ আধা মই অলপ দৈ দিছোঁ, অকণমান টেঙা দৈ। তাৰপিছত মই কিটচেনত আপোনালোকৰ যি মছলা থাকে তাক দিব পাৰে। মই খালী কালাৰৰ কাৰণে কাশ্মীৰ মিচিৰি দিছোঁ। তাৰপিছত চিকেন মছলাটো বিৰিয়ানী মছলাটো মেইন হয়। বিৰিয়ানী মছলা নহ'লে বিৰিয়ানীখিনি আধৰুৱা হ'ব নহয় জানো, বিৰিয়ানী খোৱা মজাই নহ'ব। তো সেইটো কাৰণে ইয়াতে স্পেচিয়েলি মই বিৰিয়ানী মছলা দিলোঁ। তাৰপিছত অকণমান চালোঁ টেষ্ট কৰি যে নিমখটো অকণমান কম হৈছে, তো নিমখ এড কৰি দিছোঁ। চাওকচোন, অকণমান সাঁফৰ মাৰি থৈছোঁ। এয়া কি ধুনীয়াকৈ দৈ, বিলাহী, মাংস ধুনীয়াকৈ পানী ওলাই গৈছে। চাওকচোন, পানী নিগৰি গৈছে অকণমানকৈ। ইয়াৰ পৰা ধুনীয়াকৈ যেতিয়া তেল নিগৰি আহিব তেতিয়া মই ইয়াতে দি দিম বইল ডিম। চাইডতে বইল কৰি আছোঁ যে ডিমকেইটা, সেইকেইটা মই দি দিম। এতিয়া ধুনীয়াকৈ মই 5 মিনিটমান ৰখাৰ পিছত এয়া হৈছে। আকৌ মই অলপ লৰাই মেলি ঢাকি দিছোঁ। এয়া মই অলপ লৰাই মেলি ঢাকি দিছোঁ। চাওকচোন, ফাইনেলি মোৰ তেল কি ধুনীয়াকৈ নিগৰিছে। অকণমান মই থেপথেপীয়া গ্ৰেভি কৰিছোঁ কাৰণ আকৌ চাউলখিনি দিয়াৰ পিছত সিজিব মাংসখিনি, তো সেইটো কাৰণে মই দি দিলোঁ ইয়াতে ডিম দুটা লৰাই মেলি দিছোঁ কাৰণ মছলাটো সোমাব লাগিব ন। চাওকচোন, মই ধুনীয়াকৈ লৰাই মেলি দিছোঁ। এতিয়া মই ইয়াতে দি দিম সেয়া মই চাউলখিনি যে কুক কৰিছিলোঁ, সেইখিনি মই আধা ঘণ্টা ফ্ৰিজত ৰাখিছোঁ দেই, কাৰণ নহ'লে চাউলখিনি তলৰ যিখিনি অংশ সেইখিনি মানে বেছিকৈ কুক হৈ যাব। তো সেইটো কাৰণে মই খৰাহীটোত অলপ ধুনীয়াকৈ বহলকৈ মেলি মই ফ্ৰিজত ৰাখি দিলোঁ আধা ঘণ্টা। এয়া চাওকচোন কি ধুনীয়াকৈ জৰজৰীয়া হৈ আছে।
এয়া মই ধুনীয়াকৈ মাংসখিনিৰ ওপৰত এটা লেয়াৰ বনাই দিছোঁ কিছুমানে একেবাৰে কেৰাহীখনৰ তলতো এটা লেয়াৰ দিয়ে চাউলৰ মই কিন্তু দিয়া নাই অকণমান শ্বৰ্ট কৰিছোঁ চাওকচোন ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব কিন্তু দেই এয়াৰ মোৰ প্ৰথম ভিডিঅ' মই এনেকৈ বনাই থাকোঁ মাজে সময়ে তথাপিও আজি কিবা এটা মন গ'ল ভিডিঅ' এটা বনাই বোলো আপলোড কৰোঁচোন কেনেকুৱানো হয় আপোনালোকে ভাল লাগিলে লাইক এটা কৰিব আৰু এয়া চাওকচোন ধুনীয়াকৈ ভাজি থোৱা পিঁয়াজখিনি মই ওপৰত দি দিছোঁ আজি পিছে মই মাৰ্কেটত ধনিয়া নাপালোঁ কিন্তু ধনিয়া মানে বিৰিয়ানীত মেইন আৰু ধনিয়াখিনি দিলে বেছি ধুনীয়া এটা ফ্লেভাৰ আহে কিন্তু মই নাপালোঁ কি কৰিব উপায় নাই সেইটো কাৰণে মই কেঁচা ধনিয়াকে দি দিছোঁ এয়া মই কেঁচা ধনিয়া দিলোঁ পিঁয়াজ দিলোঁ এতিয়া দিম মই ঘি তাতে মই ঘি দি দিছোঁ অলপ টুপুলকৈ দি দিছোঁ চবতে একদম মিলি যোৱাকৈ আৰু আপোনালোকে বাটাৰো ইউজ কৰিব পাৰে কিন্তু ঘিটো বেছি ভাল হয় আৰু এয়া চাওকচোন মোৰ ওচৰত ফুড কালাৰ আছিলে মই সেয়া ফুড কালাৰো ইউজ কৰিছোঁ ফুড কালাৰো দি দিছোঁ এনেই আৰু দেখিবলৈ ভাল লাগে ন আপোনালোকৰ ওচৰত নাথাকিলে নিদিলেও হ'ব কিন্তু অকণমান ধুনীয়া দেখিবৰ কাৰণে আৰু ফুড কালাৰ ইউজ কৰিছোঁ তাৰপিছত এটা কথা মনত ৰাখিব আপোনাৰ যদি ঢাকনাখনত হোল থাকে তেনেহ'লে হোলটো ধুনীয়াকৈ এটা ফইল পেপাৰ দি মই ফইল পেপাৰ দিছোঁ ফইল পেপাৰ এটা দি মই বন্ধ কৰি ৰাখিছোঁ নহ'লে এয়াৰ ল'লে বস্তুটো ভাল নহ'ব সেইটো কাৰণে মই ধুনীয়াকৈ এইখিনি ঢাকি দিছোঁ আৰু এটা কথা দেই ছাইডতে পিঁয়াজ কাটি থৈছোঁ মানে প্লেটখন সজোৱাটো মেইন ন আৰু মই ইয়াতে এটা বস্তু মিলোৱাটো নেদেখালোঁ যিখিনি ভাতৰ মাৰ আছিলে মানে পানী উতলাই থৈছিলোঁ সেইখিনি মই এড কৰিছোঁ হেতা পাতেৰে তিনিবাৰমান দিছোঁ আৰু এয়া চাওকচোন ফাইনেলি মোৰ কি ধুনীয়াকৈ বিৰিয়ানী ৰেডি হৈ গ'ল দেখি একদম খাওঁ লাগি গৈছে আৰু তেনেহ'লে আমি খাওঁ আপোনালোকে কেনেকুৱা পালে জনাব